हेलो फ्रेंड्स केने आछे आपनलोके मोर भाले आजि मय ब्लग भिडिओ बनुवा नाय प्रथमे मय लक्ष्मी पूजार सकलोरे बाबे शुभकामना जासिसु सकलोरे जीवनत जते सुख आहे आरो सकले भाबा धारणे जने कामबुर होय से आहा करिसु आरो मय एतिया बस्तु देखाबो लैछु मय अनलाइनर पर एटा बस्तु अर्डार दिसिलु आरो से बस्तुटो मय आपनक देखाबो लैछु साओ बस्तुटो कि बस्तुटो होइसे एटो एटो की बस्तु धरिब पारिसेने एटो होइसे डकुमेन्ट फाइल आरो मय मोर फाइल आसे किन्तु हेकिटा होलो बेया होय गसे हे मय एटो अनलाइनर पर अर्डार दिलो आरो मय एटो सालो साए मोर बहुत ভাল লাগিল मय इतेलेके डकुमेन्ट्स भरवा नाय आपनक देखाय रा फर्स्ट टाइम हेनेके ভাবিলো हे मय भिडियोटो करिसु इटा চাওঁ তেনেহলে মই এতিয়া দেখাই দেখাব লৈছোঁ এয়া চেইন আছে এই চেইনটো খুলিলোঁ আৰু তাৰ পাছত পাইছোঁ ইয়াৰ ভিতৰত ফাৰ্ষ্টত আছে এইখিনিতে ইয়াত ইয়াত ডায়েৰী বা এনেকুৱা বুক ৰাখিব পাৰিব তাৰ পাছত এনেকুৱা ধৰণৰ পলিথিনবোৰ আছে য'ত আমি বস্তুবোৰ ধুনীয়াকৈ ভৰাই ৰাখিব পাৰোঁ এনেকৈ ইয়াত এলবামত যেনেকৈ ফটো ৰাখিব পাৰি সেনেকৈ ধুনীয়াকৈ কাগজবোৰ ৰাখিব পাৰি মানে বহুতকেইটা আছে যথেষ্টকেইটা আছে আৰু তাৰ পাছত পাওঁ এইকেইটা এইকেইটা আইডেণ্টি কাৰ্ড বা ফটো এনেকৈ ৰাখিব পৰা যায় এইফালে এনেকৈ এইফালে এনেকৈ আৰু এইফালেও আছে তাৰ পাছত ইয়াতো এটা আছে আৰু তাৰ পাছত ইয়াতো আছে এইটো এইটো ফাইলটোৰ দাম হৈছে 500 ৰুপিস বেছিও নহয় আৰু এইটো আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে ল'ব পাৰে অনলাইনৰ পৰা আৰু মই লিংকটো যদি মোক লাগে আপোনালোকক তেনেহ'লে ক'ব মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম অতি ভাল মানে বহুত ভাল লাগিছে মোৰ বাবে এইটো স্পেচিয়েল আৰু কাৰণ ইয়াতে বস্তুবোৰ ৰাখিলে ফটকৈ পোৱা যাব আৰু এইটো ফটককৈ বেয়াও হৈ নাযায় সেয়ে এইটো ভাল লাগিছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু আজিলৈ ইমানতে সামৰিছোঁ নমস্কাৰ।